প্রিয় দর্শক, আপনি জানেনে আপনার মনত কিমান শক্তি আছে যিয়ে আপনার সপনব ড্রিমসব বাস্তবায়িত করব পারে, রিয়ালিটি লৈ সলনি করব পারে। আপনি যি ইচ্ছা করে সেয়াই আপনি পাব পারে, আপনি যি ভাবে সেয়াই সচা প্রমাণিত হব পারে। আপনার জীবনত থাকা সকলো সমস্যা দুঃখ সুখলৈ সলনি হব পারে। কিন্তু ই সম্ভব নে, এ হব পারে নে সচাকৈ? আৰু যদি সম্ভৱ তেন্তে কেনেকৈ সম্ভৱ? আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এআই যে কেনেকৈনো আমাৰ মাইণ্ডটোৱে আমাৰ মনটোৱে কাম কৰে, ইয়াৰ বৈজ্ঞানিক ভিত্তি বা চাইণ্টিফিক বেছ কি। বহুতে কয় কনচিয়াছ মাইণ্ড, ছাবকনচিয়াছ মাইণ্ড, প্ৰি কনচিয়াছ মাইণ্ড, ইয়াৰ ওপৰত বিভিন্ন তথ্য আছে, গৱেষণা আছে। আমি আজি বিতংভাৱে জানিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো আধৰুৱা নকৰিব, সম্পূৰ্ণকৈ চাব। আৰু যদি আপুনি উপকৃত হোৱা বুলি ভাবে তেন্তে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব। মানুহৰ মনটো তিনিটা ভাগত বিভক্ত, কনচিয়াছ মাইণ্ড, প্ৰি কনচিয়াছ মাইণ্ড আৰু ছাবকনচিয়াছ মাইণ্ড বা আনকনচিয়াছ মাইণ্ড। প্ৰি কনচিয়াছ মাইণ্ডটো বাদ দি আমি আলোচনা কৰিম কনচিয়াছ মাইণ্ড এণ্ড ছাবকনচিয়াছ মাইণ্ড, অৰ্থাৎ চেতন মন আৰু অৱচেতন মন। আমাৰ চিন্তা, ভাবনা, যুক্তিযুক্ততা, বিশ্লেষণ কৰা আৰু এটা সিদ্ধান্ত লোৱা, এইখিনি কণ্ট্ৰল কৰে কনচিয়াছ মাইণ্ডে, অৰ্থাৎ চেতন মনে। কিন্তু অৱচেতন মনটোৱে কণ্ট্ৰল কৰে আমাৰ আৱেগ, অভ্যাস, বিশ্বাস, স্মৃতি আৰু অনুভূতি। আৰু এই চেতন আৰু অচেতন মনটোৱে আমাৰ জীৱনটোক কণ্ট্ৰল কৰি থাকে। আমি যদি ভালকৈ লক্ষ্য কৰোঁ তেন্তে আমি গম পাম যে আমাৰ যি অভ্যাস আছে তাৰ ওপৰত ভিত্তি কৰিয়েই বিশ্বাসৰ জন্ম হয়। উদাহৰণস্বৰূপে কোনোবাই ৰাতিপুৱা খুব সোনকালে উঠি পঢ়া শুনা কৰাটো তেওঁৰ অভ্যাস, তেন্তে তেওঁৰ কাৰণে সেয়াই বিশ্বাস যে তেওঁ ৰাতিপুৱা সোনকালে উঠি পঢ়া শুনা কৰিব পাৰে। আৰু কাৰোবাৰ যদি দেৰিকৈ উঠা অভ্যাস, তেন্তে তেওঁৰ কাৰণে সেয়াই বিশ্বাস যে সোনকালে উঠি পঢ়া শুনা কৰিব নোৱাৰি বা পঢ়া শুনা কৰাটো টান। ইয়াৰ অৰ্থ এয়াই যে যেতিয়া এটা হেবিট, এটা অভ্যাস বিশ্বাসলৈ পৰিৱৰ্তিত হয় তেতিয়া আমাৰ চিন্তাধাৰাই সেইটো মতেই কাম কৰে, আমাৰ আৱেগ অনুভূতি তাৰ ওপৰতে নিৰ্ভৰ কৰে। আৰু সদায় একেটাকে অনুকৰণ কৰোঁতে আমাৰ ব্ৰেইনত তেনেদৰে স্মৃতিবোৰ অৰ্থাৎ মেমৰিজবিলাক ৰৈ যায়। আপুনি জানি আচৰিত হ'ব যে চেতন মন অৰ্থাৎ কনচিয়াছ মনে আমাৰ মনটোৰ 10% ইউজ কৰে, আৰু অৱচেতন মন অৰ্থাৎ আনকনচিয়াছ মাইণ্ডে বা ছাবকনচিয়াছ মাইণ্ডে আমাৰ মনটোৰ 90% ইউজ কৰে। কিন্তু আমি বহুতেই এই কথাটো নাজানো বা জানিলেও ব্যৱহাৰ নকৰোঁ, যাৰ ফলত আমি একেটা গতি বা এটা গতিত অৰ্থাৎ এভাৰেজ হৈ থাকোঁ। কিন্তু যিসকলে ছাবকনচিয়াছ মাইণ্ডটোক ইউজ কৰিছে বা ইউজ কৰে সেইসকলক এক্সিলেণ্ট বুলি কোৱা হয়, ব্ৰিলিয়েণ্ট বুলি কোৱা হয়। আমাৰ ছাবকনচিয়াছ মাইণ্ডটোক চেক কৰাৰ কাৰণে বহুত ধৰণৰ টেষ্ট কৰা হৈছে, এক্সপেৰিমেণ্ট কৰা হৈছে, ৰিচাৰ্চ কৰা হৈছে। ইয়াৰ ভিতৰত আটাইতকৈ বেষ্ট টেষ্টটো হৈছে প্লেচিবো ইফেক্ট। এই টেষ্টটো আৱিষ্কাৰ কৰিছিল হেনৰি কে বিচাৰে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত। এই টেষ্টটোত এবাৰ এটা লক্ষণ থকা কেইজনমান ৰোগীক লোৱা হৈছিল আৰু সেই ৰোগীকেইজনক দুটা গ্ৰুপত ভাগ কৰা হৈছিল। এটা গ্ৰুপক তেওঁলোকৰ যি বেমাৰ আছিল সেইমতে সঠিক মেডিচিন বা দৰৱ দিয়া হৈছিল আৰু আনটো গ্ৰুপক সঠিক মেডিচিন নিদি চেনিৰে বনোৱা টেবলেট দিয়া হৈছিল। কিন্তু কোৱা হৈছিল যে দুয়োটা গ্ৰুপকে একেই মেডিচিন দিয়া হৈছে। কিছুদিন পিছত যেতিয়া দুয়োটা গ্ৰুপকে টেষ্ট কৰা হ'ল তেতিয়া দেখা পোৱা গ'ল যে দুয়োটাৰে ৰিকভাৰী সমান, হিলিং ৰেটটো সমান আছিল, দুয়োটা গ্ৰুপে সমানে ভাল পাই উঠিছিল, সুস্থ হৈ উঠিছিল। গতিকে এই টেষ্টটোৰ পৰা এয়াই প্ৰমাণিত হয় যে যিটো গ্ৰুপে সঠিক মেডিচিনৰ সলনি চেনিৰ টেবলেট লৈছিল তেওঁলোকৰ ওপৰত মেডিচিনে একো কাম কৰা নাছিল। এই সকলো কাম কৰিছিল তেওঁলোকৰ চিন্তাধাৰাই, তেওঁলোকৰ বিশ্বাসে যে যি মেডিচিন তেওঁলোকে লৈছে সেয়াই তেওঁলোকৰ বেমাৰটো ঠিক কৰি দিব। এই বিশ্বাসটোৱে তেওঁলোকৰ ছাবকনচিয়াছ মাইণ্ডে সঁচা বুলি মানি ল'লে আৰু শৰীৰটোক বা ব্ৰেইনক এনেকৈ ছিগনেল দিয়া আৰম্ভ কৰিলে যে তেওঁলোকৰ বেমাৰটো ঠিক হৈ আছে আৰু সঁচাকৈ তেওঁলোক ঠিক হৈ গ'ল। এইটো আছিল এটা টেষ্ট বা ৰিচাৰ্চ। এতিয়া আলোচনা কৰোঁ আপোনাৰ বিষয়ে। ধৰি লওক আপুনি এটা জবৰ কাৰণে ইণ্টাৰভিউ দিবলৈ গৈছে, আপুনি ইণ্টাৰভিউৰ কাৰণে সকলো ধৰণে প্ৰেক্টিচ কৰিছে আৰু আপোনাৰ সকলো মনতো আছে।
কিন্তু ইন্টারভিউয়ারৰ সন্মুখত বহাৰ লগে লগে ভালকৈ কব পাৰিম নে নোৱাৰিম, ভয়েসটো ওলাব নে নোলাই, সকলো কুৱেশ্যনৰ আনসাৰ দিব পাৰিম নে নোৱাৰিম, রিজেক্ট হম নেকি, এই সকলোবোৰ চিন্তা আপোনাৰ মনলৈ অহা আৰম্ভ কৰিব। আপুনি ভালকৈ প্ৰ্যাকটিচ কৰিলেও কেতিয়াবা আণ্ডাৰ কনফিডেণ্ট হৈ যায়, আপোনাৰ ভয় লাগিবলৈ আৰম্ভ হয়, আপুনি নাৰ্ভাছ ফিল কৰিবলৈ আৰম্ভ কৰে। এয়া এইকাৰণে হয় যে যেতিয়াই আপুনি নাৰ্ভাছ ফিল কৰা বা আণ্ডাৰ কনফিডেণ্টৰ কথা ভাবিবলৈ আৰম্ভ কৰে, তেতিয়াই আপোনাৰ ছাবকনচিয়াছ মাইণ্ডটোৱে সেয়াই সঁচা বুলি মানি লয় আৰু সেইমতে ছিগনেল দিয়া আৰম্ভ কৰে। আপুনি গম নোপোৱাকৈ 90% ছাবকনচিয়াছ মাইণ্ডটোৱে যিটো কয় সেইফালে ঢাল খায়। এইটো মাত্ৰ এটাহে এক্সাম্পল মই কৈছোঁ, কিন্তু দিনটোত আপোনাৰ লগত তেনেকুৱা বহুত উদাহৰণেই ঘটে য'ত আপোনাৰ ছাবকনচিয়াছ মাইণ্ডে নিগেটিভ আৰু পজিটিভ ৰোল প্লে কৰে। এইটোৱে পাৰ্থক্য এজন সফল ব্যক্তি আৰু অসফল ব্যক্তিৰ মাজত। প্ৰত্যেকজন সফল ব্যক্তিয়ে জীৱনত এইকাৰণে সফল হয়, আগুৱাই যাব পাৰে, কোনো সমস্যাই তেওঁলোকক বাধা দিব নোৱাৰে, কাৰণ তেওঁলোকে নিজৰ মাইণ্ডটোক প্ৰত্যেক সময়তে পজিটিভ কৰি ৰাখে। তেওঁলোকে নিজেই নিজকে কৈ থাকে যে মোৰ সন্মুখত কোনো সমস্যা বা বাধাই টিকি থাকিব নোৱাৰে, কোনো কঠিন পৰিস্থিতিয়ে মোক ৰখাব নোৱাৰে, মোৰ কোনো সমস্যা বা বাধাৰ পৰা মুক্ত হ'ব পৰা ক্ষমতা আছে। আৰু ইয়াকে কোৱা হয় কনফিডেন্স। সফল ব্যক্তিয়ে সদায় পজিটিভ কথা বা চিন্তাবোৰ নিজৰ মাইণ্ডটোক দিয়ে, যাৰ কাৰণে কিবা সমস্যা বা কঠিন পৰিস্থিতি আহিলেও তেওঁলোকৰ মাইণ্ডটোৱে সমাধান উলিয়ায় বা চলিউশ্যন উলিয়ায়। গতিকে ইয়াৰ পৰা এয়াই বুজা যায় যে ছাবকনচিয়াছ মাইণ্ডৰ শক্তি ব্যৱহাৰ কৰি আমি জীৱনটো যিটো দিশত আগুৱাই নিব বিচাৰোঁ সেইটো দিশলৈ লৈ যাব পাৰোঁ, যি পাব ইচ্ছা কৰোঁ তাকেই পাব পাৰোঁ। কিন্তু এইখিনিতে চাগে আপোনাৰ মনলৈ প্ৰশ্ন আহিছে বা আহিবই যে কেনেকৈ আমি ছাবকনচিয়াছ মাইণ্ডৰ শক্তি বা পাৱাৰটো ইউজ কৰিম বা কেনেকৈ ইয়াক আমাৰ জীৱনৰ অংশ হিচাপে ল'ব পাৰিম। প্ৰিয় দৰ্শক, যেনেকৈ ৰাতিপুৱা আমাৰ শৰীৰটো যথেষ্ট সক্ৰিয় হৈ থাকে, ঠিক তেনেকৈ আমাৰ ছাবকনচিয়াছ মাইণ্ডটো অধিক সক্ৰিয় হোৱাৰ এক সময় আছে। ইয়াৰ নামেই হৈছে অৱচেতন, অৰ্থাৎ ছাবকনচিয়াছ, অৰ্থাৎ যেতিয়া আমাৰ কনচিয়াছ মাইণ্ড সম্পূৰ্ণৰূপে সক্ৰিয় হৈ নুঠে তেতিয়া আমাৰ ছাবকনচিয়াছ মাইণ্ড যথেষ্ট শক্তিশালী হৈ থাকে, আৰু এই সময়টো হৈছে ৰাতি শোৱাৰ আগৰ 5 মিনিট সময়। এইখিনি সময়তে আমাৰ কনচিয়াছ মাইণ্ডটো, চেতন মনটো লাহে লাহে টোপনিৰ ফালে আগবাঢ়ি যায়, যাৰ ফলত ইনফৰমেশ্যন ৰিচিভ কৰা, ছেইন কৰা শক্তি কমি যায়। তেতিয়া ছাবকনচিয়াছ মাইণ্ডটো সম্পূৰ্ণৰূপে শক্তিশালী হৈ উঠে, সক্ৰিয় হৈ উঠে, যি নুশুৱে, যাৰ বাবে আমি সপোন দেখোঁ। এই সময়খিনিতে যেতিয়া ছাবকনচিয়াছ মাইণ্ড শক্তিশালী বা সক্ৰিয় হোৱাৰ পথত আগবাঢ়ি যায়, তেতিয়া আপোনাৰ মনটোক যি কোৱা হয় তাত এক অদ্ভুত শক্তি নিহিত হয়। বহুতেই কি কৰে, ৰাতি শোৱাৰ আগত দিনটোত ঘটি যোৱা বেয়া কথা বা বিফল হোৱা কথাবোৰ আলোচনা কৰে, আনৰ সমালোচনা কৰে, যেনে মোৰ লগতহে সদায় কিয় বেয়া হয়, মোৰ বিজনেছ কিয় ইমান ডাউন হ'ল, মোৰ এক্সাম কিয় বেয়া হ'ল, আমুকৰ ঘৰৰ মানুহজনী ঠিক নহয়, মই চাগে আৰু নোৱাৰিম, মোৰ ভাল নহ'বই নেকি, ইত্যাদি ইত্যাদি, যাৰ ফলত এই সকলোবোৰ কথা অৱচেতন মনটোত ৰেজিষ্টাৰ হৈ যায়। আপুনি শুই যায় কিন্তু অৱচেতন মনটোৱে কাম কৰি থাকে। ৰাতিপুৱা শুই উঠাৰ লগে লগে চেতন মনটো সক্ৰিয় হৈ উঠে, কিন্তু অৱচেতন মনটোৱে সেই ইনফৰমেশ্যনহে চেতন মনটোক দিয়ে যি ৰাতি শোৱাৰ আগত আপুনি আলোচনা কৰিছিল বা ভাবিছিল, আৰু ইয়াৰ প্ৰভাৱ আমাৰ গোটেই দিনটোত পৰে। দিনটো নষ্ট হয়, কোনো কাম ভালকৈ নহয়, আৰু আমি জীৱনটোক দুখ দি আমি কওঁ যে কিয় আমাৰ জীৱনটো ভাললৈ অহা নাই, ঘূৰি পকি সমস্যাবোৰ, নিৰাশাবোৰ, নিগেটিভিটিবোৰ কিয় আহে। গতিকে প্ৰিয় দৰ্শক, এতিয়ালৈ আপুনি চাগে বুজি উঠিছে যে কৰিব কি লাগে। এইটো কৰিব লাগে যে শোৱাৰ 5 মিনিট আগৰ সময়খিনিত আপুনি পজিটিভ হৈ থাকক, পজিটিভ কথা কওক, পজিটিভ চিন্তা কৰক, নিগেটিভ কথা সম্পূৰ্ণৰূপে এভইড কৰক, আৰু এনেধৰণৰ কিছুমান পজিটিভ কথা অন্তৰৰ পৰা ক'বলৈ প্ৰয়াস কৰক, অভ্যাস কৰক। মোৰ ভিতৰতো শক্তি আছে সফলতা পাব পৰা, মই সফল হ'মেই হ'ম,
मैं केतियाओ अभावत समय नष्ट नकरो मैं समय सद व्यवहार करिब पारो मैं केवल सफल व्यक्तिके आकर्षित करो मोर परियाल बंधु बान्धवी मोर आखे पाखे थका सकलोए मोक ग्रहण करे मोक भाल पाए आरु मयो समाने भाल पाओ मैं पढ़ी भाल पाओ नतुन नतुन कथा शिकी भाल पाओ मैं मोर शरीरटो खूब भाल पाओ मैं एई पृथ्वीत जियाई थाकी खूब आनंद उपभोग करिछो मैं आरु सफल हुआर पथत आगबाढ़ी गई आसो मैं मोर जीवनटो खूब भाल पाओ एई धरणर कथा जदि आपुनी राती हुआर पाँच मिनिट आगत कय बा भाबे तेतिया सबकनसियास माइंडटोए हेयर रिसीव करिब रेजिस्टर करिब आरु तार उपरत काम करि थाकिब रातिपुवा शुई उठार लगे लगे आपुनार कनसियास माइंडटो सेटन मनटोले इनफर्मेशन पठियाई दिब जिए आपुनाक दिनटो पजिटिव होइ थकात सहाय करिब एक्टिव होइ थकात सहाय करिब आरु आपुनार लक्ष्यत उपनीत हुआत सहाय करिब जीवनटो सुंदर करिबोले होले एई पाँच मिनिट समय आपुनी उलियाबोइ लागिब आरु अभ्यास करिबोइ लागिब एतिया आपुनार उपरत एरिछो प्रिय दर्शक आशा करूँ এই ভিডিওটোৰ যোগেদি মই সাবকনসিয়াস মাইন্ডৰ ওপৰত যিখিনি ৰিসার্চ বা সলিউশন শ্বেয়াৰ কৰিলোঁ সেইখিনিয়ে আপোনাৰ জীৱনটো আৰু অধিক সুখদায়ক কৰিব উপভোগ্য কৰিব মোৰ উদ্দেশ্য হ'ল মানুহৰ মনৰ পৰা বিশেষকৈ যুৱক যুৱতী ছাত্ৰ ছাত্ৰীৰ মনৰ পৰা সম্পূৰ্ণৰূপে নিগেটিভিটি নিৰাশাৰ ভাৱনা আঁতৰোৱা এক সুস্থ সবল সমাজ গঢ়া এই ভিডিঅ'টো শ্বেয়াৰ কৰি আপুনিও মোৰ এই যাত্ৰাৰ সংগী হওক আর এই কামনারে মই নিরঞ্জন শর্মাই আজির ভিডিওটোর পৰা বিদায় লৈছো উইচ ইউ অল দ্য বেস্ট ফর ইউর ফিউচার থ্যাংক ইউ ধন্যবাদ।